ভক্তিপীঠ কামাখ্যাত ভূটানৰ ৰজা জিগমে খেছাৰ নিয়ামকাল ৱাংছু দুদিনীয়া ভ্ৰমণ সূচীৰে অসমলৈ আহি প্ৰথমেই শক্তিপীঠ কামাখ্যাত উপস্থিত হলহি ৰজা ৱাংছু। বিমানবন্দৰত ৰজাক আদৰণি জনালে মুখ্যমন্ত্ৰী আৰু অসম চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰীয়ে। বিমানবন্দৰৰ পৰা পোনে পোনে ৰজা উপস্থিত হলহি কামাখ্যাত। ৰজাক আদৰিবলৈ শক্তিপীঠ কামাখ্যাত গঢ়ি তোলা হল কটকটীয়া নিৰাপত্তা ব্যৱস্থা। পুৱা 10:25 কামাখ্যাত উপস্থিত হোৱাৰ পিছতে কামাখ্যাত কিছু সময়ৰ বাবে বন্ধ কৰি দিয়া হয় সাধাৰণ যাত্ৰীৰ প্ৰৱেশ। মন্দিৰত উপস্থিত হোৱাৰ পিছত পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ফুলাম গামোচাৰে আদৰণি জনালে ৰজাক। পৰম্পৰাগত পোচাক পৰিধান কৰি অসম ভূমিলৈ ৰাষ্ট্ৰীয় অতিথি হৈ অহা ৰজা ৱাংছুৱে প্ৰায় আধা ঘণ্টা সময় কটালে মন্দিৰত। যিহেতু তেওঁ আমাৰ গোটেই ৰাষ্ট্ৰৰ অতিথি আৰু তেওঁক আমিও চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ তেওঁক সুবিধা প্ৰদান কৰাৰ আমাৰ সীমিত পৰিসীমাৰ ভিতৰত। তেওঁ দৰ্শনৰ প্ৰক্ৰিয়াটো যিকোনো এজন সাধাৰণ ভক্তৰ যিটো প্ৰক্ৰিয়া সেইটোৱেই হৈছে আৰু তেওঁ গোটেইখিনি ভিতৰত গৈও মন্দিৰৰ ভিতৰত আমাৰ সাধাৰণ যিকোনো এজন তীৰ্থযাত্ৰীয়ে যিখিনি প্ৰক্ৰিয়া পালন মানে আমাৰ প্ৰক্ৰিয়াৰ মাজেৰে দৰ্শনটো হয় সেইখিনি তেওঁ কৰিছে আৰু তেওঁ অতি সোনকালে তেওঁৰ পৰিয়ালক লৈ পেলাই পুনৰ কামাখ্যালৈ অহাৰ তেওঁৰ ইচ্ছা প্ৰকাশ কৰিছে আমাৰ ওচৰত। তেওঁ যিধৰণে কৰিছে তেওঁ গোটেইটো বুজি আহিছে বা তেওঁ জানে ঠিক তেনেকৈয়ে কৰিছে। আমি বিশেষ তেওঁক ক'বলগীয়া তেওঁ তাতে থিয় হৈছে তেওঁ গোটেইখিনি কাম কৰি গৈছে। মন্দিৰ দৰ্শন কৰি পৰিক্ৰমা কৰিলে ৰজা ৱাংছুৱে। মন্দিৰ দৰ্শনৰ সময়ত কিছু সময়ৰ বাবে বন্ধ কৰি দিয়া হয় সাধাৰণ যাত্ৰীৰ দৰ্শন। কামাখ্যা দেৱালয়ৰ ফালৰ পৰা ৰজাক উপহাৰ হিচাপে দিয়া হয় কামাখ্যা মন্দিৰৰ আৰ্হিৰ প্ৰতীক। মন্দিৰৰ পৰা পোনে পোনে ৰেডিশ্যন ব্লু হোটেললৈ গৈ বিশ্ৰাম কৰে ৰজা ৱাংছুৱে। বিয়লি ৰাজ্য চৰকাৰৰ সৈতে খানাপাৰাৰ ষ্টাফ কলেজত বিশেষ বৈঠকত মিলিত হয় তেওঁ। শনিবাৰে কাজিৰঙা ভ্ৰমণলৈ যাব ৰজা ৱাংছু। নিশা আয়োৰা ৰিজৰ্টত কটাব লগা ৰজাৰ আগমনক কেন্দ্ৰ কৰি কাজিৰঙাত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী। কেমেৰাত প্ৰভাস সিঙৰ সৈতে মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।